নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম। যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। যিসকলে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি এই ভিডিঅ'টোৰ জৰিয়তে মই লৈ আহিছোঁ 25 মাৰ্চৰ ৰাতিপুৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। খবৰকেইটা আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হয়। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমত আকৌ 41জনৰ দেহত ধৰা পৰে ক'ভিড পজিটিভ। ৰাজ্যত এই ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 21,08,99 জনলৈ বৃদ্ধি পাইছে। বুধবাৰে অসমত সুস্থ হয় 15জন লোক। অসমত কৰোণাত আক্ৰান্ত হোৱাৰ পাছত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 21,05,277 জনলৈ বৃদ্ধি পাইছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বুধবাৰে আবেলি দৰং জিলাৰ চিপাঝাৰৰ মংগল তীৰ্থভূমিত উপস্থিত হয়। নিৰ্বাচনী প্ৰচাৰ সভাৰ আদৰণি ভাষণ আগবঢ়াই মংগলদৈ লোকসভা সমষ্টিৰ সাংসদ তথা বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়াই। ইয়াৰ পিছত আৰু এটা গুৰুত্বপূৰ্ণ খবৰ, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বুধবাৰে বিষ্ণুপুৰত এক নিৰ্বাচনী সভাত তীব্ৰ সমালোচনা কৰে বিজেপিক। মমতা বেনাৰ্জীয়ে কয় যে বিজেপিয়ে বাহিৰৰ পৰা গুণ্ডা লৈ আহি পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনলৈ মাজত আৰু 2টা দিন বাকী। বুধবাৰে অসম গণ পৰিষদে মুকলি কৰিলে নিৰ্বাচনী ইস্তাহাৰ। আন এটা গুৰুত্বপূৰ্ণ খবৰ, দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ সদৰ হাত শিঙিমাৰীত বুধবাৰে কা বাতিলৰ দাবীত আছুৱে 11 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰি অসম তথা কেন্দ্ৰীয় চৰকাৰক সকিয়নি প্ৰদান কৰে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, বিহপুৰীয়া বিশাল জনসভাত পুনৰ অসমবাসীক সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। বিহপুৰীয়া খামটি পথাৰত মোদীৰ বিশাল জনসভা, মিত্ৰজোঁটৰ প্ৰাৰ্থী অমিয় ভূঞাৰ হৈ নিৰ্বাচনী প্ৰচাৰ মোদীৰ। মিচিং ভাষাত অসমবাসীক সম্বোধন প্ৰধানমন্ত্ৰীগৰাকীৰ। আন এটা গুৰুত্বপূৰ্ণ খবৰ, অসম জাতীয়তাবাদী যুৱ পৰিষদ, অনুসূচিত জাতি সংগ্ৰামী যুৱ পৰিষদ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যৌথ উদ্যোগত বুধবাৰে নাগৰিকত্ব সংশোধনী আইন 19/2019 বাতিলৰ দাবীত পথ সভা কাৰ্যসূচী পালন কৰে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, দেশত মহামাৰী কৰোণাই পুনৰ সংহাৰী ৰূপ ধাৰণ কৰিছে। সংক্ৰমণ নিয়ন্ত্ৰণ কৰাৰ বাবে চৰকাৰে পুনৰ সাৱধানতামূলক ব্যৱস্থা গ্ৰহণ কৰা আৰম্ভ কৰিছে। সেয়েহে আন্তৰ্জাতিক বিমান সেৱা বন্ধ ৰখাৰ সিদ্ধান্ত 30 এপ্ৰিল 2021লৈকে বৃদ্ধি কৰা হৈছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, দিল্লীত আকৌ 1,254জনৰ দেহত ধৰা পৰে ক'ভিড পজিটিভ। ৰাজ্যখনত এই ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 65,651,227 জনলৈ বৃদ্ধি। আন এটা গুৰুত্বপূৰ্ণ খবৰ, যি খেলুৱৈ পৰাস্ত হোৱাৰ পাছত এম্পায়াৰক দোষ দিয়ে তেনেধৰণৰ খেলুৱৈ বিজেপি নহয়। এই মন্তব্য বিজেপি অধ্যক্ষ জে পি নড্ডাৰ। আন এটা গুৰুত্বপূৰ্ণ খবৰ, ইয়াৰ পাছত গুজৰাটত আকৌ 1,790জনৰ দেহত ধৰা পৰে ক'ভিড পজিটিভ। যোৱা 24 ঘণ্টাত ৰাজ্যখনত কৰোণাত আক্ৰান্ত 8জনৰ মৃত্যু। আন এটা গুৰুত্বপূৰ্ণ খবৰ, তামিলনাডুৰ চেন্নাইত গ্ৰেপ্তাৰ কৰা হয় 2জন লোকক। প্ৰায় 18 লক্ষাধিক নগদ ধনসহ গ্ৰেপ্তাৰ কৰে লোক 2জনক। আন এটা গুৰুত্বপূৰ্ণ খবৰ, কেৰেলাত আকৌ 2,456জনৰ দেহত ধৰা পৰে ক'ভিড পজিটিভ। বুধবাৰে ৰাজ্যখনত এই ভাইৰাছত আক্ৰান্ত হৈ 10জন লোকৰ মৃত্যু। আন এটা গুৰুত্বপূৰ্ণ খবৰ, আমাৰ সেনা জোৱানসকলৰ সাহস আৰু ত্যাগৰ বাবে 46% সন্ত্ৰাস কমিছে ভাৰতত।
এই ঘোষণা প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ। ইয়াৰ পিছত আন এটা গুৰুত্বপূৰ্ণ খবৰ, বিজেপিৰ ৰাষ্ট্ৰীয় উপসভাপতি মুকুল ৰয়ৰ নিৰাপত্তা বৃদ্ধি। তেওঁ ৱাই প্লাছৰ জেড কেটেগৰী নিৰাপত্তা প্ৰদান কৰা হৈছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, উত্তৰাখণ্ডত আকৌ 200 জনৰ দেহত ধৰা পৰে কোভিড পজিটিভ। ৰাজ্যখনত এই ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা 98,880জনলৈ বৃদ্ধি পাইছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, কৰ্ণাটকত আকৌ 22,098জন লোক আক্ৰান্ত হয় কৰোণা ভাইৰাছত। ৰাজ্যখনত যোৱা 24 ঘণ্টাত কৰোণাত আক্ৰান্ত 12 জন লোকৰ মৃত্যু। আন এটা গুৰুত্বপূৰ্ণ খবৰ, ছত্তীশগড়ত সকলো অংগনবাড়ী বন্ধৰ ঘোষণা। কৰোণা বৃদ্ধি হোৱা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত লয় ৰাজ্য চৰকাৰে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, উত্তৰাখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হৰিশ ৰাৱাটৰ দেহত ধৰা পৰে কৰোণা উপস্থিতি। তেওঁৰ লগতে পৰিয়ালৰ মুঠ 4 জন লোকক আক্ৰান্ত হয় এই ভাইৰাছত। কেৰেলাৰ মালামপুজাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ দলটোৰ প্ৰাৰ্থী শ্ৰী ধৰণৰ হৈ এই প্ৰচাৰ চলাই তেওঁ। আন এটা গুৰুত্বপূৰ্ণ খবৰ, কেৰেলাৰ সমুখত কেৰেলা নিৰ্বাচন। কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভেদকাৰে মুকলি কৰে NDFৰ নিৰ্বাচনী ইস্তাহাৰ। আন এটা গুৰুত্বপূৰ্ণ খবৰ, তেলেংগানাৰ হায়দৰাবাদত জব্দ কৰা হয় 25 কেজি ওজনৰ সোণ। লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে 3 জন লোকক। আন এটা গুৰুত্বপূৰ্ণ খবৰ, হাৰিয়ানাত এইবাৰ সামূহিকভাৱে উদযাপন কৰা নহয় হোলী। কৰোণাৰ বাবে এই সিদ্ধান্ত লয় হাৰিয়ানা চৰকাৰে। 25 নৱেম্বৰ জম্মু কাশ্মীৰক 5জন অস্ত্ৰধাৰী লোকে চলাই গুলীচালনা। আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে অস্ত্ৰ। ফ্ৰেণ্ডছসকল, ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰে। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা যিটো বেল আইকন আছে প্ৰেছ কৰি দিব। বন্ধু বান্ধৱীসকল, আৰু মোৰ চেনেলটোত মই হিন্দী অসমীয়া দুটা ভাষাত ভিডিঅ' বনাওঁ। যিসকল অসম পুলিচৰ কেণ্ডিডেট হয় তেখেতসকলে ভিডিঅ'সমূহ চাব পাৰে, আৰু যিসকল ইণ্ডিয়ান আৰ্মি কেণ্ডিডেট হয় তেখেতসকলেও ইণ্ডিয়ান আৰ্মি বহুতো কুৱেশ্যন এনচাৰ দিয়া আছে, তাত গৈ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত চাব পাৰে। ধন্যবাদ।